আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো জুলী শৰ্মা বৰুৱাই আৰু মোৰ সৈতে আছে পুলক গগৈ এতিয়া প্ৰধান বাতৰিসমূহ হ'ল দেশৰ অন্যান্য অংশৰ লগতে অসমতো কালি ব্যাপক উৎসাহ উদ্দীপনাৰে গণৰাজ্য দিৱস পালন দিল্লীত কালি আন্দোলনৰত কৃষকে উলিওৱা ট্ৰেক্টৰ ৰেলীৰ সময়ত সংঘটিত হিংসামক ঘটনা সম্পৰ্কত দিল্লী আৰক্ষীৰ গোচৰ ৰুজু অহা ঊনত্ৰিছ জানুৱাৰীৰ পৰা সংসদৰ বাজেট অধিৱেশন আৰম্ভ বৰ্তমানলৈ দেশত বিশ লাখ ঊনত্ৰিছ হাজাৰতকৈও অধিক হিতাধিকাৰী কোৱিড নাইণ্টিনৰ প্ৰতিষেধক প্ৰদান আৰু নাৰায়ণপুৰত আজিৰে পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে অংকীয়া ভাওনা সমাৰোহ আৰম্ভ দেশৰ অন্যান্য অংশৰ লগতে অসমতো কালি ব্যাপক উৎসাহ উদ্দীপনাৰে বাসত্তৰ সংখ্যক গণৰাজ্য দিৱস পালন কৰা হয় খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজিত গণৰাজ্য দিৱসৰ কাৰ্যসূচীত ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে পতাকা উত্তোলন কৰি প্ৰদান কৰা ভাষণত ৰাজ্যপাল শ্ৰীমুখীয়ে কয় যে ৰাজ্যত খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ উদ্দেশ্যে তেওঁলোকৰ ভূমিৰ অধিকাৰ সাব্যস্ত কৰিব লাগিব বুলি চৰকাৰে অনুভৱ কৰে ইয়াৰ ফলস্বৰূপে দুহেজাৰ ষোল্ল চনৰ মে' মাহৰ পৰা বিশ চনৰ ডিচেম্বৰ মাহলৈ দুই লাখ আঠাইছ হাজাৰ খিলঞ্জীয়া ভূমিহীন পৰিয়ালক মাটিৰ পট্টা প্ৰদান কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা তেইছ জানুৱাৰীত শিৱসাগৰৰ জেৰেঙা পথাৰত এক লাখ ছয় হেজাৰ ভূমিহীন পৰিয়ালক মাটিৰ পট্টা প্ৰদান আঁচনিৰ শুভাৰম্ভ কৰাৰ পাছত মাটিৰ পট্টা লাভ কৰা পৰিয়ালৰ সংখ্যা তিনি লাখ চৌত্ৰিশ হাজাৰলৈ বৃদ্ধি পোৱা বুলিও ৰাজ্যপাল শ্ৰীমুখীয়ে উল্লেখ কৰিছে ৰাজ্যপাল শ্ৰীমুখীয়ে লগতে সমাজৰ আৰ্থ সামাজিক বিকাশ সুনিশ্চিত কৰাৰ বাবে ৰাজ্য চৰকাৰে আৰম্ভ কৰা অৰুণোদয় আঁচনি মাহে ত্ৰিশ ইউনিট বিজুলী শক্তি বিনামূলীয়াকৈ বিতৰণৰ বাবে লোৱা জ্যোতিষ্মান অসম আঁচনি আদিৰো কথা উল্লেখ কৰিছে গণৰাজ্য দিৱসৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিশিষ্ট সাংবাদিক অতীন দাসক এই বছৰৰ গণৰাজ্য দিৱস সাংবাদিকতা বঁটা প্ৰদান কৰিছে মুখ্যমন্ত্ৰীয়ে দেশৰ স্বাধীনতাৰ বাবে প্ৰাণ আহুতি দিয়া বীৰ সেনানীসকললৈ কালি গুৱাহাটীৰ শ্ৰদ্ধাঞ্জলি কাননত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে এই উপলক্ষে আয়োজিত অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এই পবিত্ৰ দিনটোতে প্ৰতিজন নাগৰিকে দেশক প্ৰগতিৰ পথত আগুৱাই নিয়াৰ প্ৰচেষ্টা চলাবলৈ প্ৰতিশ্ৰুতিবদ্ধ হোৱা উচিত তেওঁ লগতে ৰাজ্যখনক সকলো দিশৰ পৰা শক্তিশালী আৰু শান্তিপূৰ্ণ কৰি ৰখাৰ বাবে সহযোগিতা আগবঢ়াবলৈ জনসাধাৰণক আহান জনায় উল্লেখযোগ্য যে নতুন দিল্লীত কালি অনুষ্ঠিত গণৰাজ্য দিৱসৰ কূচকাৱাজত দেশৰ সামৰিক শক্তি সাংস্কৃতিক বৈচিত্ৰ আৰু দেশৰ প্ৰগতিৰ দৃশ্যপথ প্ৰদৰ্শন কৰা হয় অনুষ্ঠানত অসমৰ চাহ বাগিচা আৰু এটা খৰ্গযোগিত গড় অসমৰ প্ৰতীক পথ হিচাপে প্ৰদৰ্শন কৰা হয় নতুন দিল্লীৰ ঐতিহাসিক লালকিল্লা মৈদানত কালিৰে পৰা অহা একত্ৰিছ জানুৱাৰীলৈকে সম্পূৰ্ণ ভাৰ্চুৱেল ব্যৱস্থাৰে চলিত বৰ্ষৰ ভাৰত পৰ্ব মহোৎসৱ আৰম্ভ হৈছে জনসাধাৰণৰ মাজত দেশপ্ৰেমৰ ভাৱনা বৃদ্ধি কৰাৰ লগতে দেশৰ চহকী আৰু অনন্য কৃষ্টিৰ সংস্কৃতিক প্ৰদৰ্শন কৰাটোৱে এই মহোৎসৱৰ মূল উদ্দেশ্য উল্লেখযোগ্য যে দুহেজাৰ ষোল্ল চনৰ পৰাই পৰ্যটন মন্ত্যালয়ে লালকিল্লাৰ দেৱালৰ সন্মুখত প্ৰতিবছৰে এই মহোৎসৱৰ আয়োজন কৰি আহিছে কালি লোকসভাৰ অধ্যক্ষ ওম বিৰলাই সংস্কৃতি আৰু পৰ্যটন মন্ত্ৰী প্ৰ প্ৰহাদ সিং পেটেলৰ উপস্থিতিত দুহেজাৰ একৈছ বৰ্ষৰ ভাৰত পৰ্ব মহোৎসৱ মুকলি কৰে এই উপলক্ষে দিয়া ভাষণত শ্ৰীবিলাই কয় যে এই মহোৎসৱে ভাৰতৰ অনন্য সাংস্কৃতিক বৈষম্যৰ বিশেষ প্ৰদৰ্শনক সহায় কৰে তেওঁ কয় যে এই মহোৎসৱে দেশৰ আঠাইশখন ৰাজ্য আৰু আঠখন কেন্দ্ৰীয় শাসিত অঞ্চলৰ কলা সংস্কৃতি খাদ্য সাজ পোছাক আদি বিষয়ে জ্ঞান লাভ কৰাৰ সুযোগ প্ৰদান কৰে এই মহোৎসৱৰ কাৰ্যসূচীত সাংস্কৃতিক মন্ত্যালয় আয়ুষ মন্ত্যালয় গ্ৰাহক পৰিক্ৰমা মন্ত্যালয় ৰেল মন্ত্যালয় ভাৰতীয় পুৰা তত্ত জৰীপ ৰাষ্ট্ৰীয় সংগ্ৰহালয় খাদী আৰু গ্ৰামোদ্যোগ আয়োগৰ লগতে বিভিন্ন কেন্দ্ৰীয় মন্ত্যালয় তথা সংস্থাসমূহে দেশৰ বিভিন্ন প্ৰান্তৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প সংগীত নৃত্য চিত্ৰকলা আৰু অন্যান্য কৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰা হ'ব প্ৰচাৰ ভাৰতীয়ে এক ভাৰত শ্ৰেষ্ঠ ভাৰত কাৰ্যসূচীৰ বিভিন্ন দিশৰ ওপৰত আলোকপাত কৰাৰ বাবে এখন ভাৰ্চুৱেল বিপণী স্থাপন কৰিছে দিল্লীত কালি কৃষকসকলে উলিওৱা ট্ৰেক্টৰ ৰেলীৰ সময়ত সংঘটিত ঘটনাৰ সন্দৰ্ভত দিল্লী আৰক্ষীয়ে গোচৰ ৰুজু কৰিছে উল্লেখযোগ্য যে এই ৰেলীত অংশগ্ৰহণ কৰা কেতবোৰ কৃষকে প্ৰতিৰক্ষা বাহিনীৰ লোকক অপদস্থ তথা শাৰীৰিকভাৱে প্ৰসাৰ কৰা ৰাজহুৱা সম্পত্তিৰ অনিষ্ট কৰা আইন অমান্য কৰা আদিৰ অপৰাধত এই গোচৰ ৰুজু কৰা হৈছে আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তীক্ষ্ণ দৃষ্টি ৰাখিছে এতিয়ালৈকে ছয়শীজনৰো অধিক আৰক্ষীৰ হাতত আহত হোৱাৰ তথ্য লাভ কৰা হৈছে দিল্লী আৰক্ষীয়ে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আইন শৃংখলা ৰক্ষাৰ বাবে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰিছে ইয়াৰ উপৰিও জনসাধাৰণক শান্তি শৃংখলা বজাই ৰাখিবলৈ আহান জনাইছে গৃহমন্ত্ৰী অমিত খাহে ৰাষ্ট্ৰীয় ৰাজধানীত সংঘটিত এই ঘটনাৰ সন্দৰ্ভত কালি পৰ্যালোচনা কৰিছে পৰ্যালোচনাৰ অন্তত শ্ৰীখাহে নতুন দিল্লীত ভালেমান অৰ্ধ সামৰিক বাহিনীক নিয়োগ কৰিবলৈ নিৰ্দেশ দিয়ে বৈঠকত কেন্দ্ৰীয় গৃহ সচিব দিল্লী আৰক্ষী আয়ুক্তকে ধৰি ভালেমান জ্যেষ্ঠ বিষয়া উপস্থিত আছিল শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব পৰা অহা ঊনত্ৰিছ জানুৱাৰীৰ পৰা সংসদৰ বাজেট অধিৱেশন আৰম্ভ হ'ব সংসদৰ উভয় সদনৰ যুটীয়া বৈঠকত ৰাট্টপতি ৰামনাথ কোবিন্দৰ ভাষণেৰে অধিৱেশনৰ কাৰ্যসূচী মুকলি কৰা হ'ব পহিলা ফেব্ৰুৱাৰীত সদনত কেন্দ্ৰীয় বাজেট উখাপন কৰা হ'ব সংসদৰ স্থায়ী সমিতিসমূহে বিভিন্ন মন্ত্ৰালয় আৰু বিভাগৰ দাবী মঞ্জুৰি বিবেচনা কৰি প্ৰতিবেদন প্ৰস্তুত কৰিব পৰাকৈ অহা পোন্ধৰ ফেব্ৰুৱাৰীত সদন স্থগিত ৰখা হ'ব অহা আঠ মাৰ্চত বাজেট অধিৱেশনৰ দ্বিতীয় পৰ্যায় আৰম্ভ হ'ব অহা আঠ এপ্ৰিলত অধিৱেশনৰ সামৰণি পৰাৰ সম্ভাৱনা আছে ৰাজ্য চৰকাৰে জটিল ৰোগত ভোগা শিশুলৈ স্বাস্থ্যসেৱা আগবঢ়োৱাৰ উদ্দেশ্যে স্নেহস্পৰ্শ নামেৰে এখন আঁচনি গ্ৰহণ কৰিছে এই আঁচনিৰ অধীনত ৰাজ্যৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ লগতে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানে চৈধ্য বছৰ বয়সলৈকে জন্মগত স্নায়ুৰ ছেৰিপেল পালচি মটৰ নিউৰন ইত্যাদি বিসংগতিৰ ফলত ৰোগত আক্ৰান্ত হোৱা শিশুৰ বাবে পঞ্জীয়ন শিবিৰ অনুষ্ঠিত কৰি পৰৱৰ্তী সময়ত চিকিৎসা সেৱা আগবঢ়াব কাইলৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত এই আঁচনিৰ অধীনত এটা শিবিৰৰ আয়োজন কৰা হৈছে এই আঁচনিৰ অধীনত ৰাজ্য চৰকাৰে শিশুসকলৰ উপযুক্ত চিকিৎসাৰ ব্যৱস্থা কৰিব দেশত বৰ্তমানলৈ বিশ লাখ ঊনত্ৰিছ হাজাৰতকৈ অধিক হিতাধিকাৰীক কোৱিড নাইণ্টিনৰ প্ৰতিষেধক প্ৰদান কৰা হৈছে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্যালয়ৰ তথ্য অনুসৰি কালিৰ দিনটোত পাঁচখন ৰাজ্যৰ পাঁচ হাজাৰ ছশ পোন্ধৰগৰাকী হিতাধিকাৰীক কোৱিড নাইণ্টিনৰ প্ৰতিষেধক প্ৰদান কৰা হয় কোৱিড প্ৰতিষেধক প্ৰদানৰ ক্ষেত্ৰত কৰ্ণাটক দেশৰ ভিতৰতে শীৰ্ষত থকাৰ বিপৰীতে ওড়িশা আৰু ৰাজস্থান ক্ৰমে দ্বিতীয় আৰু তৃতীয় স্থানত আছে ইপিনে দেশত কোৱিড নাইণ্টিনৰ পৰা আৰোগ্যৰ হাৰ ছয়ান্নব্বৈ দশমিক ন শূন্য শতাংশলৈ বৃদ্ধি পাইছে মন্ত্যালয়ে প্ৰকাশ কৰা মতে কালিৰ দিনটো পোন্ধৰ হাজাৰতকৈও অধিক কোৱিড ৰোগী সুস্থ হৈ উঠিছে ইয়াৰ লগে লগে দেশত এই ৰোগৰ পৰা আৰোগ্য হৈ উঠা লোকৰ সংখ্যাই এক কোটি তিনি লাখ অতিক্ৰম কৰিছে সুস্থ হৈ উঠা লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ লগে লগে চিকিৎসাধীন ৰোগীৰ সংখ্যা ক্ৰমাৎ হাস পাব ধৰিছে সম্প্ৰতি দেশত মুঠ আক্ৰান্তৰ এক দশমিক ছয় ছয় শতাংশ অৰ্থাৎ এক লাখ সাতসত্তৰ হাজাৰ দুশ ছয়ষষ্ঠিজন ৰোগী চিকিৎসাধীন হৈ আছে লখিমপুৰ জিলাৰ নাৰায়ণপুৰত আজিৰে পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে অংকীয়া ভাওনা সমাৰোহ আৰম্ভ হৈছে আজি পুৱা পতাকা উত্তোলনেৰে এই সমাৰোহৰ শুভাৰম্ভ কৰা হয় ইয়াৰ পাছতে বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ কথা বাক্সা জিলাৰ বাথৌৌপুৰীত কালিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে সাতচল্লিছ সংখ্যক কেন্দ্ৰীয় বাথৌৌ পূজা মেলা আৰম্ভ হৈছে এই উপলক্ষে কালি পুৱা বাথৌচালি পবিত্ৰকৰ্ণৰ পাছত মূল তোৰণ উদঘাটন কৰা হয় বিশিষ্ট ভাষাবিদ শিক্ষাবিদ সাহিত্যিক ডঃ ৰমেশ পাঠকৰ কালি দেহাৱসান ঘটে মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল ঊনাশী বছৰ দীৰ্ঘদিন ধৰি অসুস্থ হৈ থকা গৱেষকগৰাকীৰ নিজ বাগভৱনতে বিয়োগ ঘটে অসমীয়া ভাষা সাহিত্যলৈ উল্লেখনীয় অৱদান আগবঢ়াই যোৱা গৱেষকগৰাকীৰ মৃত্যুত ৰাজ্যজুৰি শোকৰ চাপ পৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এটা শোকবাৰ্তাত শ্ৰীসোণোৱালে তেওঁৰ বিয়োগ অসমৰ সাহিত্য আৰু শিক্ষাক্ষেত্ৰৰ বাবে অপূৰণীয় ক্ষতি বুলি উল্লেখ কৰে আনহাতে ৰাজ্যৰ শিক্ষা আৰু স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাইও ভাষাবিদগৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে কৰিমগঞ্জ জিলাৰ বদৰপুৰ সমষ্টিৰ কংগ্ৰেছ বিধায়ক জামালুদ্দিন আহমেদৰ যোৱা নিশা হৃদৰোগত আক্ৰান্ত হৈ জিলাৰ অসামৰিক চিকিৎসালয়ত মৃত্যু হোৱাৰ মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল ছয়ষষ্ঠি বছৰ ইফালে ডেৰগাঁও সমষ্টিৰ কংগ্ৰেছৰ প্ৰাক্তন বিধায়িকা আৰতি হাজৰিকা কছাৰীৰ যোৱা নিশা হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হয় বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো দেশৰ অন্যান্য অংশৰ লগতে অসমতো কালি ব্যাপক উৎসাহ উদ্দীপনাৰে গণৰাজ্য দিৱস পালন দিল্লীত কালি আন্দোলনৰত কৃষকে উলিওৱা ট্ৰেক্টৰ ৰেলীৰ সময়ত সংঘটিত হিংসাম্মক ঘটনা সম্পৰ্কত দিল্লী আৰক্ষীৰ গোচৰ ৰুজু অহা ঊনত্ৰিছ জানুৱাৰীৰ পৰা সংসদৰ বাজেট অধিৱেশন আৰম্ভ বৰ্তমানলৈ দেশত বিশ লাখ ঊনত্ৰিছ হাজাৰতকৈও অধিক হিতাধিকাৰীক কভিড নাইণ্টিনৰ প্ৰতিষেধক প্ৰদান বাতৰি শেষ কৰাৰ পূৰ্বে কওঁ মাস্ক পৰিধান কৰক হাত ধুৱক আৰু পৰস্পৰৰ মাজত কমেও দুগজ দূৰত্ব বজাই ৰাখক কভিডক পৰাজিত কৰক আমাৰ পুৱাৰ বাতৰি ইমানতে শেষ হ'ল